অসমৰ ৰাইজে টিভিটো চাই আছে টিআরপি বাহা নাই টিআরপি বাহিব হলে টিআরপি বাকস কাৰ কাৰ ঘৰত আছে কই যে পলিটিকাল পাৰ্টি কিনি লৈছে এইটো চেনেলক কেনেকুৱা টাইপৰ হয় নে নহয় নিশ্চয় হয় অৰ্ণৱ গোস্বামী যেন হাত জোকাৰ ইয়াৰ কোন আছে আ মোৰ লগত আহ বুলি এতিয়াও আমি কোৱা নাই কালি জুবিনে মই কথা পাতিছিলোঁ কথা যিকেইটা গৈছে যিবিলাক শিল্পী গৈছে এখন ইংৰাজীত এপ্লিকেশ্যন লিখিব পাৰে নাই মোৰ সন্দেহ আছে অতনু দা এইবাৰ সুধিব বিচাৰিম আপুনিতো বহুকেইটা টেলিভিশ্যন চেনেলত কাম কৰিছে বা কি কৈছে এটা নিউজ চেনেল বা টেলিভিশ্যন চেনেল আপোনাৰ টিআরপিৰ কাৰণে বহুতে কয় যে বহুত তললৈ নামিব পাৰে সেইটো কথাক লৈ আপুনি কি ক'ব টিআরপিয়ে সৰ্বস্ব টিআরপিয়ে সৰ্বস্ব নহ'লেতো আজি কিয় গৰিয়সীয়া সৰ্বস্ব হয় কিন্তু তাৰ কাৰণে ইমান তললৈ কিছুমানে নামি তললৈ যাব নোৱাৰে যদি নামালে গৰিয়সীয়া আলোচনীৰ নিচিনা হ'ব কোনো নপঢ়া হ'ব গৰিয়সীয়া আলোচনীখন বহুত ভাল কোৱা বিক্ৰী কৰে জানো কোনো পঢ়ে নেকি যে নপঢ়ে এখন বিক্ৰী হোৱা নাই গোটেই আমি পকেটৰ পৰা পইচা দিওঁ দিয়া গৰিয়সী চলাবলৈ দিয়ে বুলি আচাম টিভিৰ পইচা দিছে নাই কোনোবাই নিয়মতে গৰিয়সী ইমান ভাল নচলে কিয় নচলে কাৰণ তুমি পইচা দিব লাগিছিল গৰিয়সীক আৰু ইমান ভাল মেগাজিন আমি প্ৰতিমাহে এশ এশ টকা দিম দেই কিয় নিদিয়ে কিয় নিদিয়ে ঠিক টিভি চেনেলটোত যে তাৰমানে এই বহুত ভাল এই দূৰ ভাল কথা ভাল চেনেল দেই ভাল চেনেল আমি পকেটৰ পৰা পইচা দিম এতিয়া কাহিনীটো শুনি লোৱা ঘৰত তুমি নিশ্চয় এখন পেপাৰ পঢ়া যেতিয়া পেপাৰখন লোৱা এখন যিকোনো পেপাৰ লোৱা সেই পেপাৰখনৰ বিনিময়ত সাত টকা দিবলগীয়া হয় তোমাৰ পৰা সাত টকা লয় পেপাৰখনৰ বিনিময়ত সেই সাত টকা পেপাৰখনৰ এজেণ্টে দুই টকামান পায় মালিকে গৈ গৈ পাঁচ টকামান পায় সেইখন পেপাৰৰ কাহিনী এতিয়া টিভি যে তুমি ঘৰত চোৱা তুমি ঘৰত টিভি চোৱা তুমি হয় কেবুলত চাইছা নহয় টাটা স্কাই এয়াৰটেল কিবা এটা চাইছা তুমি যে চাইছা তুমি তাৰ কাৰণে দুশ পঞ্চাছ টকা বা কিবা এটা দিছা সেই পইচা তোমাৰ পৰা মই এক পইচাও পোৱা নাই আপোনালোকে নাপায় সেইটো সেই এয়াৰটেলে পাব এয়াৰটেলে পাব এয়াৰটেলক এয়াৰটেলক মই পইচা দিছোঁ তোমাক চাবলৈ উল্টাই আপোনাৰ চোৱা তোমাক মই এয়াৰটেলক দুই কোটি টকা দিছোঁ টাটা স্কাই দুই কোটি দিছোঁ কেবুলক ডেৰ কোটি টকা দিছোঁ এই যে টকাবোৰ দিছোঁ মই তোমাক চাবলৈ কাৰণে মই পইচা দি আছোঁ একমাত্ৰ বিজনেছ টেলিভিশ্যন য'ত মানুহক পইচা দি পেলাই আমি টিভিটোত কেবুলত দৰ্শক কৈছে চাহ চাহ মই দেখুৱাইছোঁ তাতে তুমি মাজে মাজে ফোন আহে কেবুলত কাটি গ'ল কিবা খেলি মেলি হ'ল আকৌ আমি লাগিব লাগিব পইচা দি হ'লে চাব লাগিব এতিয়া এই যে আমি তোমাক দেখুৱাই আছোঁ তুমিতো বিনা পইচাত চাই আছা কিন্তু মই কেৱল টিভিটোৰ পৰা মই এই যে মই পইচা দি আছোঁ মই ক'ত পাব মালিকে মালিকে পাবলৈ হ'লে বিজ্ঞাপন পাব বিজ্ঞাপন কি বিজ্ঞাপন কথাটো হৈছে বিজ্ঞাপন গুৱাহাটী কোম্পানীতকৈ মুম্বাই কোম্পানী নেশ্যনেল কোম্পানীয়ে বেছি দিয়ে যেতিয়া বিজ্ঞাপন দিয়ে তাহাঁতি সাপ্তাহিক বৃহস্পতিবাৰে প্ৰতিটো চেনেলত এটা টিআরপি আহে টিআরপি চাই ডি ৱাই টিআরপি কিমান ইমান এডভাৰটাইজটো দে কিন্তু প্ৰতি দহ ছেকেণ্ডত তেওঁলোকক ৰেট দে দুশ টকা এক নম্বৰত আছে এইটো চেনেল ইহঁতৰ ৰেট প্ৰতি দহ ছেকেণ্ডত ইহঁতক ৰেট দে পাঁচশ টকা গতিকে মোক মালিকে ক'ব যে মোক টিআরপি লাগিব এতিয়া টিআরপি কি গোটেই অসমৰ ৰাইজে টিভিটো চাই আছে টিআরপি বাহা নাই টিআরপি বাঢ়িব হ'লে টিআরপি বাকচ কাৰ কাৰ ঘৰত আছে সেইটো আৰ্বান এৰিয়াত থাকে নেকি আৰ্বান ৰুৰেল থপ থাকে মাত্ৰ আৰ্বান তেনেকুৱা ঘৰত থাকে যিঘৰ মানুহৰ খুব সাধাৰণতে 80% এনেকুৱা ঘৰত থাকে যাৰ ঘৰত ল'ৰা ছোৱালী মেট্ৰিকৰ তলত থাকিব লাগিব ওপৰ হ'ব নোৱাৰিব লোৱাৰ মিডিল ক্লাছ হ'ব লাগিব খুব বেছি কোনোবা এটা অফিচৰ পিয়ন এজন হ'ব লাগিব ক'ৰবাৰ ড্ৰাইভাৰ ছিকিউৰিটি গাৰ্ড এতিয়া সেই মানুহৰ মেণ্টেলিটি কি হ'ব ভাবিছোঁ সেই মানুহে বাজেটৰ ওপৰত চাব নেকি সেই মানুহে কি চাব সস্তীয়া বাতৰি এটা চাব গতিকে সেই মানুহটোৱে যেতিয়া চাব তেতিয়াহে টিআরপি বাঢ়িব আপোনাৰ কিতাপখনত আপুনি মই লিখিছোঁ কালি মই প্ৰগ্ৰেম এটা কৰিবলৈ আহোঁ মই এতিয়াও বাৰে বাৰে কওঁ প্ৰগ্ৰেমটো কৰিবলৈ ওলাই আহোঁ বহুত প্ৰফেচাৰ কেতিয়াবা ফোন আহোঁ খুব ভাল লাগিল মোৰ লগে লগে মনটো ডাউন হৈ যায় যিহেতু নাচায় নাচায় টিআরপি নাই ঘৰলৈ আহোঁ ঘৰত থকা বাইজনীয়ে কয় দাদা আজি কিন্তু বৰ ভাল লাগিছে মই জানো এখন টিআরপি আছে আৰু প্ৰতি বৃহস্পতিবাৰে যাওঁ যে ইয়েছ মোৰ বাইজনীয়ে কৈছিল যে ভাল সেইদিনা টিআরপি আছিল প্ৰফেচাৰে যে কৈছিল ভাল পাইছিলোঁ সেইদিনা টিআরপি নাই গতিকে তাৰপিছত তুমি কোৱা যে প্ৰফেচাৰে ক'ব যে তললৈ নামি গৈছে কিন্তু তেওঁ চাই কয় তেওঁৰ ঘৰতো টিআরপি বাকচ নাই ন গতিকে টেলিভিশ্যনত যেনেকৈ যিকোনো পেপাৰ এখন যিকোনো পেপাৰ এখন আজি স্বাধীন পেপাৰখন স্বাধীন এসময়ত এক লাখ ডেৰ লাখ চলিছিল এতিয়া স্বাধীন গৈ গৈ দহ হেজাৰ নচলা হ'ল নচলা হৈ স্বাধীন বন্ধ কৰিলে প্ৰতিদিনৰ লগত দিয়ে বিনামূল্যে কিয় স্বাধীন বিনামূল্যে দিবলগীয়া হ'ল স্বাধীনখন চলাব নোৱাৰিলে স্বাধীনখন চলাব নোৱাৰাৰ কাৰণে মালিকে সেই ফূৰ্তি পাইছে যিখন কাগজ এক লাখ কপি চলাইছিল সেইখন গৈ গৈ দহ হেজাৰ চলাব নোৱাৰিলে তাৰমানে স্বাধীনৰ টিআরপি ডাউন কোনে কৰি দিলে সম্পাদকীয় ডাউন কৰি দিলে গতিকে মই যদি মোৰ চেনেলৰ টিআরপি ডাউন কৰি দিওঁ মই ফ্লপ ভুল বাতৰি শুদ্ধ বা শুদ্ধ বাতৰি ভুল এইটো কৰাটো না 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 সেইটোতো সেইটোক মই মানি নলওঁ ভুল বাতৰি কোনোবাই শুদ্ধ কৰিব য়েল্ল' জাৰ্ণিজিম সেইটো বেলেগ নহয় কিন্তু মই কৈছোঁ টিআরপিৰ কাৰণে প্ৰেজেণ্টেশ্যন তুমি কেনেকৈ দিছা একেটা বাতৰিকে তুমি কেনেকৈ প্ৰেজেণ্ট কৰিছা যে এনেকৈ বাতৰিটো মই তোমাক বাৰে বাৰে কৈছোঁ টেলিভিশ্যন কেৱল শিক্ষিত মানুহৰ বস্তু নহয় টেলিভিশ্যন অকল শিক্ষিত অশিক্ষিত দুয়োটাই গতিকে মই এনেকুৱা ভাষাত নিব লাগিব মই যদি পাৰপাৰ্শ্বিক সম্পৰ্কৰ মাজত আজি সমসাময়িক সামৰিক জীৱন যাত্ৰাৰ মাজত আমি যদি আগুৱাই যাওঁ গতিধাৰাৰ সৈতে যদি যাওঁ
কি বকি আছে মন কর বুঝি মানে তার বুঝি বলে তাকে মই যে এই যে সলি থকা লাইভৰ ফটো আমি যে জুজি যাব যাও আর সমগ্র বিষয়টো যদি চিন্তা কৰি যাও তেতিয়া আমি ভাল পাই যেটো তুমি তোমার ভাষাতে ইউজ কৰা কোটিকে তোমাক মানুহে চাই কি তুমি যদি সেই পারপাইষ্টিক সামঞ্জস্যহীন শব্দ ইউজ কৰিবলৈ যোৱা তোমাৰ ইউটিউবৰ ভিউৱাৰশ্বিপ কমি যাব কাহিনী খাই দিয়ে মানে আপোনাৰ টিআরপি মেশিন আপুনি এনে জানে না অসমত বা গুৱাহাটীত কিমান মান আছে মই ঠিক না জানো মোৰ বিশ্বাস যে 1000 মান আছে কি হেতু আমি না জানো আমি জানো কোম্পানি জানে আর তার টিআরপি কাজে গেলে মেনু বিলত হয় বলেও বহুতে অভিযোগ উত্থাপন করে হয় নাকি কোনোবা চ্যানেলে জানে একটা একটা মেশিনত টিআরপি আছে গতিকে সেই সেই যার যার ঘর আছে তাহলে প্রতি মাসে 5000 টাকা দিয়ে থাকে যে মূর চ্যানেলটাকে চাই থাক গতি এটা টিআরপি তো আছে মিশা পরিমাণে রয়েছে যে মই জানো যে তোমার ঘর টিআরপি আছে মই তোমাক মাহে 5000 টাকা দিলো সেইবিলাক কোথাও যে অকল আমার চ্যানেলটাকে চাই থাকিবি সেইটো চলে নাকি সেইটো আজিকালি বদমাস আছে গতিকে ইয়ার পিছত আর তুমি টিআরপি টিআরপি গেলে গতি টিআরপি বাহিছে মানে ফিটিং টিআরপি বাহে আজিকালি গতিকে টিআরপি ফিটিং হয়ে গেলাম আর আপনার হেই এটা পলিটিক্যাল পার্টি আপনার সংবাদ মাধ্যমক বহুতে কয় যে পলিটিক্যাল পার্টি কিনি লৈছে এইটো চ্যানেলক তেনে টাইপের হয় না হয় নিশ্চয় হয় তো হেই পলিটিক্যাল পার্টিটোর আপনার পলিটিক্যাল পার্টি অসমত সেই পর্যায়ে হওয়া নাই অসমর হওয়া নাই মই না ভাবো যে অসমত কিছু কিছু হয়েছে কিন্তু অসমর সাংবাদিকতা অসমর টেলিভিশন চ্যানেল এতিয়াও ন্যাশনাল টেলিভিশন চ্যানেলকে বহুত আছে আজ অসমর টেলিভিশন চ্যানেলত অর্ণব গোস্বামী নিচিনা হাত জোকা ইয়া কোন আছে আ মোৰ লগত আহ বুলি এতিয়াও আমি কোৱা নাই আমি কথা নাই বতৰা নাই কৈ রিয়া চক্রবর্তী সুশান্ত সিং রাজপুত মরিলে তাকে রাতেপা বা রাতে আমি কৈ নাথাকো চীনয় গৈ পেলাই পাঁচ গুলি এটা ফুটালে গোটেই দিনটো এনেকুৱা যুদ্ধ হব পরিবেশ সৃষ্টি কৰি আমি ধপবাজি নকৰোঁ আমি মোটামুটি তাতকৈ বহুত ভাল অবস্থাত আছো এইভাবেই যে এই পর্যন্ত আমাক মালিক পক্ষ কেতিয়াও শাসনাধিষ্ঠ দলে হেঁচা প্রয়োগ করা নাই যেটো ন্যাশনাল টিভিত হৈছে আপুনি অর্ণব গোস্বামীর বিষয়ে কি কব অর্ণব গোস্বামী মোৰ ভাই নিচিনা অর্ণব গোস্বামীর লগত মোৰ ব্যক্তিগতভাৱে সম্পৰ্ক আছে অর্ণবে অর্ণবর লাইনত গৈ আছে আর অর্ণবের ক্ষেত্রে বহু ক্ষেত্রে গালি পাৰে বহুতে কিন্তু মই ভাবো যে অর্ণবে ভালকৈ হিন্দিয়ে কব নোৱাৰিছিল এতিয়া কিন্তু ইমান ধুনীয়া হিন্দি চ্যানেলত গৈ এটা নিজস্ব লাইনত গৈ আজি বাকিকেইটা হিন্দি চ্যানেলত টক্কর দিছে অর্ণবৰ বাবে অর্ণবে নিজৰ লাইনত লৈ গৈছে আগতে তেওঁ কব পৰা নাছিলে নেকি হিন্দি ভালকৈ কব নোৱাৰে অর্ণবৰ হিন্দি বেয়া আছিল খুব বেয়া আছিল আজি সেই কেইদিনমান আগতে তেওঁৰ দেউতাক ঢুকাওঁতে মই লগ পাইছিলোঁ আহিছিলোঁ মই গৈছিলোঁ তেতিয়া মোক অর্ণবে ক'লে দাদা মই নতুন চেনেল উলিয়াইছোঁ কি উলিয়াবা কৈছে ৰিপাব্লিক হিন্দী উলিয়াম মই বঢ়িয়া হ'ব কৈছে এনেকুৱা তেনেকুৱা কৰিম কথা পাতিছিল মই আশাবাদী নাছিলোঁ যে অর্ণবৰ চেনেলত কিবা এটা হিন্দী কৰিব পাৰিব কিন্তু অর্ণব গোস্বামী হিন্দীটো সফল হৈছে গতিকে আমি গৌৰৱান্বিত কিন্তু অর্ণব ষ্টাইল অফ জাৰ্ণেলিজিমক মই সমৰ্থন নকৰোঁ সেইটো বেলেগ ষ্টাইল সেইটো নিজস্ব ষ্টাইল হয় ঠিক আছে কেইটামান আপোনাক মই ৰেপিড ফায়াৰ প্ৰশ্ন সুধি আছোঁ হয় আপোনাৰ প্ৰিয় সাংবাদিক মই নিজেই তাৰপিছত আপোনাৰ বাহিৰ আৰু কোনোবা আছে নেকি ৰবীশ কুমাৰ ভাল পাওঁ ৰবীশ কুমাৰ প্ৰিয় অভিনেতা অভিনেত্ৰী অল টাইম প্ৰিয় অভিনেতা অভিনেত্ৰী বুলি ক'লে মই বহুতকে ভাল পাওঁ অল টাইমৰ যদি ক'ব অসমৰ আৰু বলিউডৰ অসমৰ বলিউডৰ বুলি যদি কোৱা হয় নিশ্চয় মই নানা পাটেকৰ গাত নানা পাটেক খুবেই ভাল পাওঁ ফিমেল বুলি ক'লে মাধুৰী দীক্ষিতক মাধুৰী দীক্ষিত আৰু অসমৰ মেল ফিমেল অসমীয়া চিনেমা মই খুবেই কম চাওঁ মই তেনেকুৱা অসমৰ আইডিয়া নাই ইমান হয় তাৰপিছত আপোনাৰ প্ৰিয় গায়ক গায়িকা নচিকেতা অনুচিকতা মোৰ ফেভাৰিট হেৰি আৰু মহিলা গায়ক বুলি মোৰ তেনেকুৱা বিশেষ নাই মই মহিলা গায়ক কোনোবা আছে অসমৰ জুবিনক ভাল পাওঁ জুবিনৰ গান শুনো আৰু ফিমেল কোনোবা নাই পাই দেখোঁ নাপাওঁ প্ৰিয় খাদ্য আপোনাৰ ভাত ৰহৰ দালি আলু পিটিকা আৰু আমলেট প্ৰিয় গীত নচিকতাৰ গীত ভাল পাওঁ প্ৰতিটো গীতেই ভাল পাওঁ তাৰ প্ৰিয় বল ছবি অল টাইম ফেভৰেট অসমীয়া এখন হিন্দী এখন যদি কিবা ক'ব বিচাৰে আচলতে চিনেমাৰ ধাৰণাবিলাক সদায় সলনি হৈ থাকে অল টাইম হিট বুলি ক'ব নোৱাৰোঁ অল টাইম ফেভৰেট ফেভাৰেট বুলি ক'ব নোৱাৰোঁ এতিয়া আন্ধাধুনখন চাই আকৌ নতুন খুব ভাল লাগি গ'ল আকৌ আগতে আকৌ অন্ধাকানন চাই হয়তো কিন্তু ভাল লাগে সদায় বেলেগ বেলেগ থাকে অসমীয়া চিনেমাটো এতিয়াও নতুন নতুন ৰূপত আহিছে শেহতীয়াভাৱে আমিষখন চালোঁ ভাল লাগিল এনেকৈ সেইটো ধাৰণা সলনি হৈ থাকে অল টাইম ফেভাৰেট বুলি নকওঁ হয় মোৰ জেনেৰেলি আপোনাৰ এইটো নন পলিটিকেল ইণ্টাৰভিউ তথাপিও আপোনাক 2021 যদি বিজেপি জিকে তেতিয়া মুখ্যমন্ত্ৰী কোন হ'ব বুলি আপুনি ভাবে টান প্ৰশ্ন হিমন্ত বিশ্ব শৰ্মাৰ সুযোগ আছে সুযোগ আছে মই ভাবোঁ হয় নেকি অ'কে আৰু যিবিলাক শিল্পী আপোনাৰ গায়ক গায়িকা অভিনেতা অভিনেত্ৰী বা আপোনাৰ ৰাজনৈতিক দলত গৈছে তেওঁলোকে আপোনাৰ সমাজ সেৱাৰ কাৰণে গৈছে না ধনৰ কাৰণে গৈছে না ক্ষমতাৰ কাৰণে গৈছে আপোনাৰ হিচাপত ক্ষমতাৰ কাৰণে গৈছে কালি ৰাতি ইণ্টাৰেষ্টিং কালি জুবিনে মায়ে কথা পাতি আছিল জুবিনে ফোন মাৰিলে কোনো এজনো তাৰমানে আপোনাৰ সমাজ সেৱাৰ কাৰণে যোৱা নাই কোনে সমাজ ৰাজনীতিলৈ কোনো সমাজ কেৱা নাযায় ৰাজনীতি এটা আজিকালি বঢ়িয়া কথা এটা আজিকালি আমাৰ ল'ৰা এটা সুধিলে সিহঁতে সোধে মানে পলিটিক্সতে যাওঁগৈ নেকি তাৰমানে তাৰমানে এটা ভাল বিজনেছ এটা হৈছে পলিটিক্স পলিটিক্স গতিকে পলিটিক্সটো খুব ভাল বিজনেছ যদিহে সিংগাৰে ইমান গান গাই জনপ্ৰিয়তা পাইছে তাতকৈ যদি ৰাজনীতিত জনপ্ৰিয়তা নাপায় ৰাজনীতিত গ'লে কি হ'ব পাৰিব ভাল পইচা ঘটিব পাৰিব উইথ চিকিউৰিটি ঘটিব পাৰিব কালি জুবিনে মায়ে কথা পাতিছিলোঁ এই কথাবিলাক মই জুবিন তুমিয়ে বাচি গ'লা আৰু যদি হাঁহিছে
I will say, you can go to the house. I will say, you can go to the house. I will say, you can go to the house. I will say, you can go to the house. I will say, you can go to the house.